hello everyone and welcome back to my YouTube channel. So আজি যাই আছো মেঘালয়া সাইড ধুনীয়া এটা লোকেশনত বনমৰত দেন ৱাৰিছৰৰ পাছত আৰু ক'তো যোৱাই নাই লগত আছে ইফালে আমাৰ কাশ্মীৰী দেৱী আৰু ইফালে বিটুপন আছে আৰু বিটুপনৰ লগৰ প্ৰিয়ম আমাৰ ফাৰ্ষ্ট টাইম লগ পাইছো ইয়া তো চাই থাকক ভিডিঅ'টো আমি ওলাইছো বৰ্তমান যাবলৈ তো তেল দিব আছে তেল ভৰাই লওক থ্যাংক ইউ keep watching. What do you feel? Nothing. তো ফাইনেলি আমি আৰু অকণমান সময় যাব লাগিব তাৰপিছত পাই যাম তো আমি অলপ লাঞ্চ কৰিম এটা সৰুকৈ ৰেষ্টুৰেণ্ট এটা আছে তো এতিয়া কমেও আমাৰ 8টামান বাজিল আজি আমি ওলাইছিলোঁ কেইটাত 8টামান ওলাইছিলোঁ চানডে 8টামান ওলাইছিলোঁ আৰু এতিয়া 1টা বাজিল হ'ল বহুতখিনি টাইম গুচি গ'ল তো এইফালে লাঞ্চ কৰি আছোঁ আৰু আমি যোনখন থালি লৈছোঁ প্ৰাইচ ভেজ থালি ৰেষ্টুৰেণ্টখন ইমান ডাঙৰ নহয় যিমান দাম বেছি ইয়াত তোমাৰ ভেজ থালি লৈছে 200 টকা খাব 200 টকাত খাই আছে ল'ৰা আৰু এতিয়া অৰ্ডাৰ দিছোঁ মেগী আৰু মেগীৰ দামটো শুনিলে আছে উঠিব আপুনি 10 টকা পেকেট আৰু দাম লৈছে 70 টকা বেয়া দুখ না 70 টকা দিব লগা হৈছে ओ भाई मारो मुझे मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो रहा है A few moments later তো ফাইনেলি গাইজ আহি পালোঁ আমাৰ লোকেশ্যনত আহক অলপ আগলৈকে যাওঁ দেখাই আছোঁ জেগাটা বহুত কি ধুনীয়া ভিউ A few moments later
এভৰিৱান আমিতো আহিছিলোঁ গম পাইছে সawdong তো sawdongত অলপ এনজয় কৰিলোঁ গা ধুলোঁ বহুত ঠাণ্ডা পানী আছিল লাগাতকৈ বেছি আগৰবাৰ আহোঁতে ভাবিছিলোঁ থুম কিন্তু ঠাণ্ডাৰ কাৰণে নামা নাছিলোঁ কিন্তু এইবাৰ উপায় নাই গুৱাহাটীত আকৌ সেই গৰম পাব আছেই তো সেইটো কাৰণে ধুই ল'লোঁ আৰু যিমান ঠাণ্ডা পানী যিয়ে নহওক আজি নামি দিছোঁ তো এতিয়া আমি ওলাই দিওঁ আৰু গাড়ী আগত আছে তো গাড়ীখন লৈ ওলাই দিওঁ এণ্ড ভিডিঅ'টো কেনেকুৱা পালে চাই জনাব থেংক ইউ বাই বাই গাইজ আকৌ লগ পাম নতুন ভিডিঅ'ত